এক গুৰুত্বপূৰ্ণ খবৰ, মেঘালয়ত পুনৰ অসমীয়াক নিৰ্যাতন। এইবাৰ কৰোনা টেষ্টৰ নামত নিৰ্যাতন চলোৱা হৈছে অসমীয়াৰ ওপৰত। মেঘালয়ত প্ৰৱেশ কৰিলে অসমীয়াসকলক 500 টকা কৰি ধন দাবী কৰা হৈছে। মেঘালয়ৰ ৰতাচৰাত যোৱা কেইদিনমান ধৰি এনেদৰে অসমীয়া চৰম নিৰ্যাতন চলাই আহিছে মেঘালয় আৰক্ষীসহ কিছু উগ্ৰ সংগঠনে। মেঘালয় প্ৰৱেশ মুখত থকা কৰোনা পৰীক্ষা গেটত চলিছে এই নিৰ্যাতন। বাহনৰ পৰা নমাই যাত্ৰীসকলক চলোৱা হৈছে নিৰ্যাতন আৰু কৰোনা পৰীক্ষাৰ নামতে চলোৱা হৈছে নিৰ্যাতন। কৰোনাৰ নিগেটিভ ৰিপৰ্টসহ ভেকচিনৰ দ্বিতীয় ড'জৰ চাৰ্টিফিকেট দেখুৱাৰ পাছতো মেঘালয় আৰক্ষীয়ে অসমীয়াসকলক হাৰাশাস্তি কৰি আছে। মেঘালয় হৈ যোৱা অসমীয়াসকলৰ পৰা 500 টকাকৈ দাবী কৰে আৰক্ষীয়ে আৰু 500 টকা নিদিলে চৰম হাৰাশাস্তিৰ সন্মুখীন হৈছে অসমীয়াসকল। আমি মাই নিউজ এনি দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো। মেঘালয়ত পুনৰ অসমীয়াৰ ওপৰত নিৰ্যাতন চলিছে। এইবাৰ কৰোনা টেষ্টৰ নামত নিৰ্যাতন চলিছে অসমীয়াৰ ওপৰত। মেঘালয়ত প্ৰৱেশ কৰিলে অসমীয়াসকলক 500 টকা কৰি ধন দাবী কৰা হৈছে। মেঘালয় ৰাতাচৰাত যোৱা কেইদিনমান ধৰি এনেদৰে অসমীয়া চৰম নিৰ্যাতন চলাই আহিছে মেঘালয় আৰক্ষীসহ কিছু উগ্ৰ সংগঠনে। আমরা ইলা খালাইতে যেতাম মেঘালয়, আমরা লেবার খাস করি। আচ্ছা, ইনা আবার বাদে 2.5-3 ঘন্টা দমলার দেখা 500 হইলে করোনা চেক করাতে চাইয়া দিব, আর নাইলে তুমি দিতে পারত না। আচ্ছা, ও ধরনের মানে আমরা প্রায় 4 ঘন্টা 4.5 ঘন্টা ইয়ে আছে এখনো, কিন্তু 500 দিলে করোনা চেক আর দিতে পারত না, আর নাইলে এর বাদে খাসিয়া মানুষ হইলে করোনা চেক না। বুঝতে তাই বড় গালি ছোটো গাড়ি চাইয়ে দেয়, খালি বাঙালি যত টাকার সারাচ্ছে। হ্যাঁ, সেকেন্ড ডোজ টাকার দোষটা কিছু মানে না, কিতা চাই ডিমান্ড হইলে টাকা 500 দিতাম আর ওই তো চেক করে তো চাইয়ে দিব। আমরা এটা বহুত মারা ফারা মানুষ হয়েছে, 350 জন মানুষ সকাল থেকে যত গাড়ি আইছে সব গাড়ি ওখানে তারপর মানুষ দমলাইতে কোনো কিছু সাইড পাইছে না, তারা কোনো সাইড দেয় না, তার কারণে মানুষ আবার ব্যাক হয়ে গেছে, কিছু মানুষ ঘুরিয়ে গেছে গিয়ে যারা যাওয়ার দরকার সে ওখানে ওখানে অব্দি দাঁড়াই আছে। হেল্পও মানছে, কোনোখান থেকে হেল্প পাইছে না, ফাইনালি অর্গানাইজেশনে আমরা এই হেল্প করছে ওটা মানে অর্গানাইজেশন থ্রু আমরা জানাইতে পারি আর যে আজকের এই মেসেজটা আর এটা এটা একটা ফাইনাল রিপোর্ট কী হইব জানি না, কিন্তু পয়সা করি তো আমরা কাছে নাই, কিন্তু যাওয়াটা দরকার। এর বিষয়ে কীটা রিপোর্ট লাগে প্লাস কীটা আপনার রিপ্লাই মেসেজ লাগে, সাহায্য যতটুকু অ্যাডমিনিস্ট্রেটর থেকে করা যায় এটা কারণে আমরা বহুত আশ্বাস করি। মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক। আমি যাম প্ৰতিটো সমষ্টিলৈ, কি কয় মন্ত্ৰী বিধায়কে, কি কয় সাধাৰণ ৰাইজে। প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক।